লাচিতৰ প্ৰতিমূৰ্তি আজি এশটা এটা নালাগে, এশ হাজাৰ বনালেও অসমত যদি কাখন লাগু হয় তেতিয়াহ'লে লাচিতৰ প্ৰতিমূৰ্তি কোনো অৰ্থ নাথাকিব, লাচিতৰ নীতি আদৰ্শৰ কোনো অৰ্থ নাথাকিব। অসমৰ ৰাইজক এটা লালিপপ দিছে পুনৰবাৰ ঠগিবৰ বাবে তেওঁলোকে অসমৰ ৰাইজক, আহোম জনগোষ্ঠীক, বিশেষকৈ আহোম জনগোষ্ঠীক এটা লালিপপ টোপ প্ৰদান কৰিব বিচাৰে। যিহেতু আপোনালোকে নিশ্চয় জানে উজনি অসম আহোমে প্ৰতিনিধিত্ব কৰে, সেইগতিকে লাচিতে প্ৰতিনিধিত্ব কৰে অসম দেশখনক, যাতে অসমীয়া ৰাইজক ঠগিবৰ বাবে এনেধৰণৰ লাচিতৰ প্ৰতিমূৰ্তি তেওঁ কৰিছে। গতিকে আমি ইয়াক ধিকাৰ জনাইছোঁ, লাচিতৰ নীতি আদৰ্শ জনাঞ্জলি নিদিবৰ বাবে আমি বিজেপি চৰকাৰক সকীয়নি প্ৰদান কৰিছোঁ। সকলোৱে জানো অহা কাইলৈ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যোৰহাট হোলোঙাৰ পৰা যি এক লাচিতৰ বৃহৎ প্ৰতিমূৰ্তি তেওঁলোকে অসম চৰকাৰৰ উদ্যোগত গঢ়ি তুলিছে, তেওঁ সেইটো গৌৰৱ উন্মোচন কৰিব আহিব। সেই গতিকে আমি তেখেতক, অসম চৰকাৰ, ভাৰত চৰকাৰ আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কিন্তু এটা কথা আমি ক'ব বিচাৰোঁ যে আপোনালোকৰ জৰিয়তে অসমৰ ৰাইজক লাচিত বৰফুকনৰ যি নীতি আৰু আদৰ্শ আছিল, লাচিত বৰফুকনে বিদেশী বহিৰাগত বিদেশী যে অসমৰ হস্তাভিত কৰিব দিয়া নাছিল, তাৰ স্বৰূপ হিচাপে সোতৰবাৰকৈ মোগলে অসমত আক্ৰমণ কৰিছিল। সেই সোতৰবাৰ মোগলে আক্ৰমণক প্ৰতিহত কৰিছিল আৰু যেতিয়ালৈকে লাচিত বৰফুকন অসমত, সেই সময়ত লাচিত বৰফুকনে অসমৰ নেতৃত্ব লৈ আছিল, অসমৰ যুদ্ধৰ নেতৃত্ব লৈ আছিল, সেই সময়ত কিন্তু বিদেশৰ কোনো এখন দেশে, কোনো এখন জেগাৰ পৰা অসমলৈ চকু দিব পৰা নাছিল যে অসমত যদি আমি ভৰি দিওঁ তেতিয়া লাচিতে কচু কটা দিব। মোগলক যেনেকৈ কচু মানে খেদি গৈছিল লাচিত বৰফুকনে সোতৰবাৰ মোগল আক্ৰমণ কৰাৰ পিছতো, কিন্তু ইয়াৰ পিছত আমি দেশ আৰু জাতিৰ কথা যদি লাচিত বৰফুকনৰ যদি আমি ইতিহাস আমি চাওঁ, তেতিয়াহ'লে লাচিত বৰফুকনৰ যি ইতিহাসক আজি তেওঁলোকে কৈছে তেওঁলোকে উন্মোচন কৰিব, কিন্তু আজি সেই সময়তে কিন্তু চি ডাবলে এখন অসমত লাগু কৰিবলৈ ভাৰত চৰকাৰ, অসম চৰকাৰে লাগি আছে। সেই গতিকে যদি চি ডাবলে যদি অসমত লাগু হয় তেতিয়াহ'লে অবৈধ বিদেশী যি বোজা অসমে গ্ৰহণ কৰিব লাগিব। তাৰ কাৰণে আমি লাচিত বৰফুকনৰ নীতি আদৰ্শৰে যদি অসমে ৰাইজে আমি চিন্তা চৰ্চা কৰোঁ তেতিয়াহ'লে তেখেতসকলক আমি অসমৰ পৰা খেদিব লাগিব। খেদিব হ'লে লাচিত বৰফুকনক আজি কিয় ৰাজনৈতিকভাৱে তেওঁলোকে এই কাম কৰিবলৈ গৈছে? লাচিত বৰফুকন এফালে তেওঁলোকে লাচিত আদৰ্শৰ কথা কয় আৰু তেওঁলোকে অবৈধ বিদেশী অসমত এনে সংস্থাপিত কথা কয়।